नमस्कार बंधुसকল মই ললিত কুমাৰ নাথ আপোনালোকৰ সম্মুখত লৈছো ছাগলী পালন এটা লাভদায়ক ব্যৱসায় আজি এটা নতুন ভিডিঅ তো আজি আপোনালোকক এই ছাগলীকেইটাৰ লগতে আপোনালোক দুখন কথা কম কেটামান কথাতে অবগত কৰাব চেষ্টা কৰিম মই মোৰ ফালৰ পৰা তাৰ আগতে কওঁ যদি আপোনালোকে যদি মোৰ ইউটিউব চেনেলটো যদি চাই ভাল পায় লগতে ছাবস্ক্রাইব কৰিব নাপাহিব লগতে শ্বেয়াৰ কৰি দিব লগতে আপুনি বেল আইকনটো ক্লিক কৰি অল নটিফিকেশ্যনটো ক্লিক কৰি ল'ব তো এই ছাগলী চাওক এইকেইজনী ছাগলী এইকেইজনী আমাৰ লোকেল হয় আসাম হিলগটত হয় বাকী তিনিজনী ব্লেক বেংগলত আছে এই দুজনী আসাম হিলগটত হয় বাকী তিনিজনী ব্লেক বেংগলত আছে তো এইকেইজনী ছাগলী আপোনাৰ এইবিলাকত চদতীয়া ছাগলী এইজনী চদাত সেইজনী চদাত সেইজনী চদাত বাকী সেই দুজনী আঠ দাঁত হৈছে মই আপোনালোকক গোটেইখিনি ছাগলী দেখাই আছোঁ আৰু ইহঁতক কোৱালিটি কি মই সেইটো ক'ব বিচাৰোঁ এই ভিডিঅ'টোৰ মাধ্যমেৰে চাওক এইকেইজনী ছাগলী আপোনাৰ মাইকী ছাগলীটো সদায় ফাৰ্ম এখন যেতিয়া আপুনি ষ্টাৰ্ট কৰিব ফাৰ্মখন ষ্টাৰ্ট কৰিলে আপুনি এটা কথা সদায় মনত ৰাখিব যিটো মানে ফাৰ্মৰ যিটো মানে দুটা কথা আপোনাৰ ফাৰ্মত সদায় এটা ধ্যানত ৰাখিবলগীয়া কথা হয় সেইটো হৈছে কি আপোনাৰ ফাৰ্মখন যিমানে ভালকৈ নবনাওক আপোনাৰ ফাৰ্মখনৰ মেলটো কি আছে এক নম্বৰতে মেলটো কেনেকুৱা হয় মেলটোত বহুত ডাঙৰ এটা ভূমিকা থাকে ফাৰ্মখনত তাৰপিছত নেক্সট হয় কি আপোনাৰ ছাগলীখিনি ছাগলীখিনি বুলি কওঁতে মাইকী ছাগলীখিনি এতিয়া মাইকী ছাগলী বুলি কোৱাৰ লগতে যিটো মানে মাডাৰ ষ্টক বুলি কোৱা যায় ঠিক আছে ফাৰ্মিং ছেক্টৰত আপুনি এইটো চাবলৈ গ'লে বা ক'বলৈ গ'লে এইটো মাডাৰ ষ্টক বুলি কোৱা যায় মাডাৰ ষ্টকত সদায় ছাগলী আপোনাৰ ছাইজবিলাকত কাৰণ আমি কৰ্চ কৰিম যিহেতু বিটেল বা চিৰহী সৈতে কৰ্চ কৰিম তো আপুনি সদায় এটা কথা মনত ৰাখিব মাডাৰ ষ্টকটো সদায় বঢ়িয়া হ'ব লাগে যেনেকৈ এজনী এজনী ব্লেক বেংগল ছাগলী চাওক এজনী ছাগলী আজি এতিয়া বৰ্তমান কমচে কম নাই নাই বুলি কমচে কম 33 কেজিমান ৱেটৰ ছাগলী হয় এজনী ছাগলী চাওক আৰু প্ৰেগনেণ্ট হয় তাই উঠেই উঠ চাওক ছাইজ চাওক তাই তাই কালাৰ কম্বিনেশ্যন চাওক ছাইজ চাওক ব্লেক বেংগলত হয় এজনী ঠিক আছে তাৰপিছত নেক্সট এজনী এজনী ব্লেক বেংগলত হয় আৰু সেইজনী এজনী ব্লেক বেংগলত হয় এই তিনিজনী ছাগলী গাভিনী হয় মানে গোটেই পাঁচজনী ছাগলী চাৰিজনী ছাগলী কনফাৰ্ম গাভিনী হয় এজনী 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 আৰু সেই বগা কোলা এজনী বহুত ধুনীয়া ছাগলী মোৰ চবতকৈ কিন্তু মানে ইয়াত বেষ্ট মোৰ মৰম লগা ছাগলী হৈছে এজনী খুবেই ধুনীয়া কালাৰ কম্বিনেশ্যনো খুবেই ধুনীয়া তাই তাৰপিছত সেইজনী এজনী সেইজনী ছাগলী ইমানেই ধুনীয়া মানে মই যোনপিনে যাওঁ তাৰ পিছে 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 ঘূৰি ফুৰে আৰু সেইজনী ছাগলী যিজনী সেইজনী প্ৰেগনেণ্ট হৈছে নাই ক'ব নোৱাৰিম হয়তো হ'বও পাৰে কিন্তু এই চাৰিজনী ছাগলী 100% প্ৰেগনেণ্ট বেছিদিন নাই কমচে কম দুমাহ তিনিমাহৰ ভিতৰত চব ছাগলী জগিব দুমাহ ডেৰমাহ দুমাহ এনেকুৱা ভিতৰত চব ছাগলী জগি যাব যেনে এজনী চবতকৈ প্ৰথম জগিব তাৰপিছত এই জগিব সেইজনী জগিব তাৰপিছত এইজনী জগিব আৰু এজনী সেইপিনে এজনী এজনী সেইজনী মই আপোনাক ক'ব নোৱাৰিম প্ৰেগনেণ্ট হৈছেনে নাই বুলি তো সদায় এটা কথা ধ্যানত ৰাখিব ফাৰ্মিঙত যিটো মাডাৰ ষ্টক হয় মাডাৰ ষ্টকটো আপোনাৰ মানে দুটকা খৰচ কৰি পেলাই আপোনালোকে মাডাৰ ষ্টক সদায় ল'ব চেষ্টা কৰিব লাগে কিহৰ কাৰণে যদি আপোনাৰ ফাৰ্মখন ডেভেলপ কৰিব মন থাকে তেতিয়াহ'লে আপোনাৰ ফাৰ্মৰ মাডাৰ ষ্টকটো সদায় ধুনীয়া হ'ব লাগিব যিহেতু আপুনি 15 20 ছাগলী জেগাত আপোনালোকে মাত্ৰ 10 বা 5 7 ছাগলীৰ পৰা আৰম্ভ কৰক কিন্তু আপোনাৰ ফাৰ্মখনৰ মাডাৰ ষ্টক যিটো হয় মাডাৰ ষ্টকটো ভাল হ'লে আপোনাৰ ফিউচাৰ ফাৰ্মখন যিটো হয় ফিউচাৰ ফাৰ্মখন আপোনাৰ খুব ধুনীয়া ডেভেলপ হ'ব আৰু আপুনি ইচ্ছামতে মানে কি কয় ধৰক কাটিং মাৰ্কেটটো আপুনি ভালমতে ধৰিব পাৰিব তাৰপিছত লগতে আপোনাৰ যিটো মানে ব্ৰিডিং মাৰ্কেটো আপুনি ভালকৈ ধৰিব পাৰিব কিন্তু আপুনি যদি ফাৰ্ষ্ট টাইম যদি মানে আপুনি ষ্টাৰ্টিঙতে যদি আপুনি টেৰা মেৰা ছাগলী উঠাই আনে সৰু সৰু ছাগলী উঠাই আনে তো সেইবিলাকত ছাগলী চাওক ব্ৰিডাৰটো যিমানে ভাল নলওক আপোনাৰ বিটেল বা চিৰহী যিকোনো আপুনি ছাগলী দি বা বাৰবাৰীয়ে হওক বা যিকোনো তাতকৈ বেছি উন্নত জাতৰ ছাগলী দি আপুনি একো খৰচ কৰিব নোৱাৰিব আৰু তাৰ ফলাফলটো নাপাব যদি আপোনাৰ মাডাৰ ষ্টকটো ভাল নহয় তো সেইকাৰণে মই সদায় এটা কথা কওঁ মোক কিছুমানে ফোন কৰি পেলাই কয় ললিতদা 7,000-8,000 সেনেকৈ কৈছে ছাগলী দাম তো ইমান দামৰ ছাগলী কিহৰ কাৰণে ইমান দামৰ ছাগলী মই আপোনাক এটা কথাই কওঁ সেইটো মাডাৰ ষ্টকত বহুত ডাঙৰ এটা ভূমিকা থাকে যদি মই আপোনাক 3,500 ছাগলী দিব পাৰোঁ কিন্তু সেইটো ছাগলীলৈ আপোনাৰ ফাৰ্ম আপুনি ডেভেলপ কৰিব নোৱাৰিব বাকী মই এজনী ছাগলী দেখাম সেইজনী ছাগলী মই 15,000 দি আছোঁ মোৰ ঘৰৰ বেছি দূৰত নহয় মই 15,000 এতিয়া দি আছোঁ ছাগলীজনীক আজিলৈ মই দিয়া নাই সেইজনী ছাগলী আপোনালোকক মই ভিডিঅ' কৰি দেখাম মই 15,000 দিলোঁ প্ৰথম 7,000 গ'লোঁ 7,000 10,000 সেনেকৈ কৈ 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 15,000 দিলোঁগৈ ছাগলীজনী দিয়া নাই কাৰণ মই সেই ছাগলীজনী গম পাইছোঁ সেইজনী ছাগলীৰ পৰা মোৰ যিটো বেনিফিট হ'ব পিছলৈ ফাৰ্মখনৰ মানে কি ছাগলীজনী কেনেকৈ ডেভেলপ কৰাব মোক তো সেইটোৱে কথা হয় আপোনালোকে এটা কথা সদায় ধ্যান ৰাখিব মাডাৰ ষ্টক ফাৰ্মৰ যিটো মাডাৰ ষ্টক হয় মাডাৰ ষ্টকটো সদায় ভাল ল'বলৈ কাৰণে চেষ্টা কৰিব বাকী ইমানখিনিয়ে ক'লোঁ আজি ভিডিঅ'টো যদি ভিডিঅ'টো চাই ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব বাকী এনেকুৱা ছাগলী লাগিলে মোক কণ্টেক্ট কৰিব পাই যাব আৰু চিৰহী যদি লাগে চিৰহী পাব বাৰবাৰী লাগিলে বাৰবাৰী পাব বাকী থেংক ইউ অল দ্য বেষ্ট ভিডিঅ'টো চোৱাৰ কাৰণে থেংক ইউ